Good morning, friend. আন্ধাৰ হৈছে এতিয়া আহি গ'ল ডে লাইট আৰু মই গৈ আছোঁ ক'ত গৈ আছোঁ কি কৰি আছোঁ আপোনালোকে গম পাইছে ক'ত ভিডিঅ'ৰ লগতে আছে আৰু এজন বন্ধু তোমাৰ নামটো বিমল আৰু ওপৰৰ দৃশ্য বেল মই খাই আছোঁ মই খাই কিন্তু আপোনালোকে ভাবিব যে ইমান এলেহুৱা আৰু ইমান দেৰিকৈ উঠে হয় মই এলেহুৱা কিন্তু মই উঠিছোঁ বহুত দেৰিকৈ কিন্তু গৈ আছোঁ এতিয়া বাজিছে 11টা আৰু আমি গৈ আছোঁ ক'ত আৰু কি কাৰণে গৈ আছোঁ সেইটো অভিয়াছলি চাগে গম পাইছে থাম্বনেইল আৰু টাইটেলটো চাই পিনি ব'লক যাওঁ আৰু লখিমপুৰৰ এটা মনোৰমা দৃশ্য আৰু ইমান ধুনীয়া প্ৰকৃতি পৰিৱেশৰ মাজতে সৃষ্টি হৈছে এই ঠাই আৰু এই ঠাইৰ পৰা কি মানে মহত্ব আছে আৰু কি গুণাগুণ আছে সেই বিষয়ে জানিবলৈ চেষ্টা কৰোঁ আপোনালোকক জনাবলৈ চেষ্টা কৰোঁ ব'লক যাওঁ আৰু কি কৰিব জানে নহয় লাইক কৰিব ভিডিঅ'টো লাইক কেম ৰাখিছোঁ যিসকলে চাই সকলোৱে কৰিব বুলি কিন্তু কিমানে চাই এতিয়া ভিডিঅ'টো মই সেইটো নাজানো চ' যিমান পাৰোঁ আপোনালোকক ইয়াৰ বিষয়ে অৱগত কৰাম আৰু ইয়াৰ বিষয়ে জনাবলৈ চেষ্টা কৰিম আৰু যাওঁ মই গৈ আছোঁ মোৰ লগত গৈ আছোঁ মোৰ ছাবস্ক্ৰাইবাৰ এজন যাৰ নাম হৈছে প্ৰকাশ বৰা চ' প্ৰকাশ বৰাৰ সৈতে গৈ আছোঁ ক'ত গৈ আছোঁ কি কৰিবলৈ চ' ভিডিঅ'টো চাই যাওক আৰু স্কিপ নকৰিব স্কিপ কৰিলে অভিয়াছলি গম নাপাব যে কি হৈছে কিহৰ পৰা কি হৈছে চ' চাই যাওক ভিডিঅ'টো কণ্টিনিউ কৰি যাওক আৰু বিশেষ আৰু যিসকলে মোৰ আছে মই কি কৰোঁ কি ধৰণৰ প্ৰকল্প বা কেনেকৈ হেৰি কৰোঁ সেইসকলে যে মোৰ বিষয়ে নাজানে তেনে এই শ্ব' হৈ আছে যিটো ইনষ্টাগ্ৰাম হেণ্ডেল চ' ইনষ্টাগ্ৰাম হেণ্ডেল এইটো চাৰ্চ কৰক আৰু ইয়াতে গৈ পিনি মোক ভিজিট কৰক ডিছক্ৰিপশ্যন লিংক দিয়া আছে ইনষ্টাগ্ৰামত তাত গৈ পিনি মোক ফ'ল' কৰি যাওক পাই যাব মোৰ নতুন আপডেটসমূহ আৰু এনজয় কৰি যাওক এই ব্লগটো ঘৰৰ পৰা ওলাই লৈ ভিডিঅ'টো ষ্টাৰ্ট কৰি আপোনালোকে চাইছিলে আৰু চাই থকাৰ পিছত আমি আহি পিনি পালোঁ এতিয়া ক'ত পাইছোঁ লাষ্টত দেখিছে আমাৰ ফিল্ডত জেলত আহি পিনি এতিয়া জেলত আছে আৰু নিৰ্বাচনত তেখেতো নিৰ্বাচন খেলিছে লগতে মোৰ পিছফালে এইফালে আছে কোন জুবিন দাৰ ওচৰত আপোনালোকক ভিডিঅ' এটা দেখাবলৈ ট্ৰাই কৰিছোঁ ক'ত গৈছোঁ কি কৰিবলৈ কি ভিডিঅ' বনাবলৈ মই নিজে একো নাজানো মই মাতি আনিছোঁ আকৌ মোৰ লগতে ভাইটি এজন যাৰ নাম হৈছে প্ৰকাশ বৰা আৰু তাক লৈ আহিছোঁ আৰু ক'ত যাম কি কথা কি আপোনালোকে যদি থাম্বনেইলত দেখিছে বা টাইটেল দেখিছে এতিয়ালৈকে আমি নাজানো আমাক মাতিছে এজন ইয়াৰে মোৰ ছাবস্ক্ৰাইবাৰ হয় উইথ মানে ভাল ফ্ৰেণ্ডো হয় আৰু তেখেতে মাতিছে ক'ৰ কি হেৰি বিষয়ে আৰু মন্দিৰটো ক'ত আছে এতিয়ালৈকে নাজানো তেখেতে ফোন কৰিছিলোঁ ফোন কৰোঁতে তেওঁ ৰৈ আছে মানে উদ্দেশ্যৰে গৈ আছোঁ আৰু আমাৰ জাৰ্ণি ষ্টাৰ্ট কৰিছোঁ এই জাৰ্ণি কেনেকুৱা হ'ব সুমধুৰ হয়নে ভয়ংকৰ হয়নে কি হয় নাজানো বেলেগ একো নাই শিৱ মন্দিৰলৈ গৈ আছোঁ শিৱ মন্দিৰৰ শিৱ বাবা কি আৰু সেইটো দেখাবলৈ ট্ৰাই কৰিছিলোঁ কিন্তু মই আহি পাইছোঁ সি ক'ত আপোনালোকে দেখাওক এইটো হৈছে আমাৰ লখিমপুৰ এয়াৰপৰ্ট লীলাবাৰী এয়াৰপৰ্ট আৰু লীলাবাৰী এয়াৰপৰ্টৰ নিচেই কাষত আছে এইটো মন্দিৰ আমি য'ত আহিছোঁ লক্ষ্যস্থান আমাৰ এইটো আৰু এইফালে গেটেৰে সোমাই পিনি আমি যাব লাগিব সৰুটো মন্দিৰলৈ আৰু মন্দিৰত গৈ পিনি আমি কি কৰোঁ আৰু কি জানো আৰু কি হেৰি কৰোঁ তাৰ বিষয়ে জনাই আছোঁ আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে চ' কেপ ইনজয়িং আৰু স্কিপ নকৰি চাই যাওক ভিডিঅ'টো সম্পূৰ্ণ ওচৰতে আছে কি লীলাবাৰী এয়াৰপৰ্ট লখিমপুৰৰ একমাত্ৰ এয়াৰপৰ্ট আৰু এই এয়াৰপৰ্টৰ মানে বহুত ডাঙৰ হেৰি আমাৰ ইয়াৰ পৰা যদি অৰুণাচলত কোনোবা মানুহ আহে পোনপ্ৰথমবাৰে ইয়াত আহি পিনি নামিব লাগে ইয়াৰ পৰা আহে তালৈ যায় আৰু ই মোৰ বন্ধু হৈছে জ্ঞানমণি আৰু ই আমাৰ লখিমপুৰ এয়াৰপৰ্টতে জব কৰে আৰু তাৰ প্ৰেৰণাৰ বলতে আৰু তাৰ কোৱাৰ চেষ্টাতে আমি আহি পিনি পাইছোঁহি এইখন মন্দিৰ এই মন্দিৰৰ নাম কি আছিলে এইটো হ'ল লীলাবাৰী নেফা কলনী শিৱ মন্দিৰ একচুৱেলি এই মন্দিৰটো মহত্ব আছিলে যে যিজন মানুহ আছিলে নাম আছিলে SK নাৰায়ণ মানুহজনক তেখেতৰ সপোনত দেখুৱাইছিলে যে ঠাই এডোখৰ একচুৱেলি কোনেও ভবা নাছিলে ইয়াত যে ইমান ধুনীয়া মন্দিৰ এটা হ'ব মই ইয়াৰ ওচৰৰে হয় কিন্তু তথাপি আজিলৈকে গম নাপাওঁ যে ইয়াৰ ভিতৰত ইমান ধুনীয়া মন্দিৰ একচুৱেলি মোৰ জন্মগত ঠাই এখনে হয় মোৰ জন্মস্থান ইয়াতে মই চিনি পাওঁ আৰু তোমাক মোৰ দেউতাৰ চাকৰি ইয়াতে কৰিছিলে কিন্তু এই ঠাইখনৰ বিষয়ে মই সম্পূৰ্ণ জানো আৰু এই মন্দিৰটোত মহত্ব এইটো আছে যে ইয়াত SK নাৰায়ণ বোলা মানুহজন কেবিনেটৰ হয় তোমাৰ APDCL অফিচটোৰ পৰা অলপ আগলৈ গৈ ৰাইট চাইডে আছে মানুহজনৰ ঘৰ তেখেত মানুহজন এতিয়া ঢুকালে সেই মানুহজনৰ সপোনত দেখিছিলে যে মন্দিৰটো ইয়াত বহাব লাগে এডোখৰ ঠাই দেখুৱাইছিলে তেখেতৰ সপোনত তেখেতে সেই সপোনত দেখি পিনে আহি এই ঠাইডোখৰ দান কৰিছে সেই মানুহজনৰ অনুদান নিজৰ খৰচাৰে কৰিছে তেখেত গভৰ্ণমেণ্ট সাহাৰ্য নাই ইয়াত মানুহজনে নিজে খৰচা কৰিছে এতিয়া তেখেতসকল এতিয়া এই মন্দিৰটো এই বছৰটোত মেইনটেনেঞ্চ হৈছে কালাৰিং যিমান কৰিছে তেখেতৰ ভায়েকে আহি কালাৰিং কৰি থৈ গৈছে আৰু লগতে আছে ইমান ধুনীয়া প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰা আমাৰ লখিমপুৰ বেটেলিয়ান কেম্প এয়াৰপৰ্ট আৰু এয়াৰপৰ্টৰ অপজিট চাইডে আছে বেলেগ একো নাই আমাৰ লখিমপুৰ 13 বেটেলিয়ান কেম্প চ' 13 বেটেলিয়ান কেম্পৰ ইয়াত হয় পুলিচৰ ট্ৰেইনিং বা ইণ্টাৰভিউসমূহ এই বাউণ্ডাৰী সিপাৰে হয় চ' মই বিশ্বাস কৰোঁ মই সিংহৰ ওচৰত যাবলৈ বহুত এক্সাইটেড হৈ থাকোঁ কিন্তু যাবলৈ চেষ্টা কৰোঁ কিন্তু ভয় লাগে সিংহ দাঁতকেইটা দেখিলে ভয় লাগে কিয় কাৰণে কৈছোঁ আপোনালোকে চাই লওকচোন মোৰ লগতে আছে এইটো সিংহ আৰু এই সিংহৰ মানে কি কয় মোক সোমাই দিওঁ যেন লাগি খাই পেলাব চ' নাজানো আৰু ওপৰত যাওঁ মন্দিৰৰ ভিতৰত দৰ্শন কৰিবলৈ মোৰ লগত আছে
তোমাৰ নামটো কি আছে পাহৰি গ'লো বিজয় গগৈ আৰু বিজয়ৰ লগতে আছে আৰু এজন বন্ধু তোমাৰ নামটো বিমল আৰু বিমল আৰু আপোনালোকে আগৰ ভিডিঅ'টো দেখা পাইছিলে চাগে মোৰ যিটো মানে ধৰক এই ফিচিং ফাৰ্ম আছিলে ফিচিং ফাৰ্মত গৈছিলে এওঁলোক দুজন আৰু বলক মন্দিৰৰ ভিতৰত প্ৰৱেশ কৰোঁ আমি দুজন আহিছিলোঁ ইয়াত ব্লগ কৰিবলৈ আৰু লগতে আহিছিলে দুজন ভাইটি আৰু দুজন ভাইটিৰ লগতে সেইজন হৈছে লোকেল গাইড যাৰ নাম হৈছে জ্ঞান ছোট মোৰ ভাল বন্ধু হয় তেখেত আৰু তেখেতৰ বলতে আজি এই ভিডিঅ'টো বনাবলৈ আমি পাৰিছোঁ আৰু লগতে আৰু সকলো ভিউৱাৰ্ছক মই এইখিনিলৈকে বহুত মই থেংক ইউ কৈছোঁ কিহৰ কাৰণে আৰু বহুত ধৈৰ্য সহকাৰে ইমান ধৰণলৈকে ভিডিঅ'টো চালে আৰু স্কিপ নকৰি শেষলৈকে চাব কিবা এটা আল্টিমেট ফিল কৰিব আৰু কিবা এটা সুখী যেন অনুভৱ কৰিব আনি পিনি আপোনালোকক কেনেকুৱা লাগিছে আৰু ইয়াৰ ভিউজ চাই পিনি বা ইয়াৰ পৰিৱেশৰ বৰ্ণনা চাই পিনি আৰু এই ঠাই ক'ত আছে কিভাৱে আছে মই চব আপোনালোকক ডিটেইলছ কৈ আছোঁ আৰু ডিটেইলছসমূহ তলত মই ডেছক্ৰিপশ্যনত দি থোৱা আছে যদি কোনোবা আহিব বিচাৰে দেন আহিব পাৰে আহি পিনি ইয়াত মন্দিৰৰ একদম কি মজা পৰিৱেশ আৰু ইমান আল্টিমেট ভিউজ আছে চ' ভিউজ মই কৈছোঁ নহয় জীৱন সাৰ্থক আৰু ইয়াত আহি পিনি মানে ইমান ধুনীয়া পৰিৱেশ পাই পিনি মই মানে পূৰা টোটেলি কি কয় মাইণ্ডটো ফ্ৰেছ হৈ গৈছে আৰু বলক আৰু দেখাবলৈ যত্ন কৰিছোঁ বেলেগ বহুত আছে এই গছ গছনিৰ লগতে ফুলৰ লগতে ইয়াত ধুনীয়াকৈ শিৱৰাত্ৰিৰ দিনা ধুনীয়া অনুষ্ঠান হৈছে বা পূজা পাতল হৈ গৈছে যাৰ জৰিয়তে ইয়াৰ মানে কি ক'ম আৰু দিল খুচ হৈ গয়া যিসকল ভিউৱাৰ্ছে চাই আছে জাষ্ট এইটো ক'ব লাগে এতিয়া আপোনালোকক দেখাবলৈ গৈ আছোঁ যিটো দেৱতাৰ প্ৰতিমা সেই দেৱতাৰ প্ৰতিমা কোন দেৱতাৰ হয় আপোনালোকে জাষ্ট কমেণ্ট কৰি কৈ দিয়ক বেলেগ এটা বস্তু দেখাবলৈ ট্ৰাই কৰিম আৰু সেই বস্তুটো কি হয় আৰু কি বস্তু নহয় একচুৱেলি এয়া কোনোবা দেৱীৰ প্ৰতিমা আৰু সেই প্ৰতিমা কোন দেৱীৰ হয় সেই বিষয়ে আপোনালোকক মই নকওঁ এটলিষ্ট আপোনাক কমেণ্ট কৰি জনাব সেই দেৱীৰ প্ৰতিমাটো হৈছে এয়া আৰু এই আমাৰ লোকেল গাইডজন হেল্ল' আৰু এতিয়া মই নকওঁ বুলি ক'লোঁ কিন্তু আপোনালোকেও যদি বহুতসকল কনফিউজ লাগি আহিব মই বেলেগৰ পৰা যত্ন নকৰোঁ তোমাৰ পৰা যত্ন কৰিম এয়া কোন দেৱীৰ প্ৰতিমা আৰু লগত কোন আছে তুমি কৈ দিয়া এয়া হৈ গ'ল বিষ্ণু আৰু এয়া লক্ষী আছিলে যে এই মন্দিৰৰ কিবা বিশেষ মুহূৰ্ত আছে বা ইয়াৰ কিবা হেৰি আছে মানে ধৰা হিষ্টৰিকেল হেৰি আছে ত' হিষ্টৰিকেল মুভমেণ্টটো এটা ক'লা যে কি এছ কে নাৰায়ণ তেখেতৰ মানে মন্দিৰটো বনাইছে সম্পূৰ্ণ অনুদান তেখেতে নিজৰ ফালৰ পৰা দিছে আৰু নিজৰ পৰা সৃষ্টি কৰিছে এই মন্দিৰটো আৰু এই মন্দিৰটো আৰু বেলেগ কিবা এটা মুহূৰ্ত আছে বা হিষ্টৰিকেল মুভমেণ্ট আছে মই বহি থকা ঠাইখনত এই গছজোপা আৰু এই গছজোপা এইফালে আছে এই জুই গছ দুজোপা এই দুজোপা গছৰ এজোপা পুৰুষ আৰু মহিলা সম্বন্ধিত গছ এই গছজোপা বছৰ ধৰি ইয়াতে আছে একচুৱেলি মোৰ জন্ম ঠাইখন ইয়াতে আৰু মই তোমাৰ দেউতাই ইয়াতে জব কৰিছিলে সেইকাৰণে মই এই ঠাইখনৰ বিষয়ে সম্পূৰ্ণ জানো আৰু মানে আৰু কথা কৈছোঁ ইয়াত যিটো মানে এইডোখৰ এৰিয়া আছে এই এৰিয়াৰ এই ঠাইখনত আৰু এটা মুহূৰ্ত আছে ইয়াত দুডাল সৰ্প আছে সেই সৰ্প দুডাল আজিলৈকে কোনেও দেখা নাই কিন্তু ইয়াত আছে আৰু সেই যাৰ ভাগ্য ভাল থাকিব কপাল ভাল থাকিব তেখেতে দেখা পাব আৰু মানে দুডাল সৰ্পই থাকে এই মন্দিৰখনৰ পৰা পৰিক্ৰমা ভালকৈ কৰিছে বা ইয়াকে চোৱা চিতা কৰি আছে ভগৱান নাই কিন্তু আমি বিশ্বাস কৰোঁ মেইন কথা কি মানে ভগৱান নাই বুলি বহুতে কয় বা বহুতে মানেও বা হেৰি কৰে কিন্তু একচুৱেলি ভগৱান যদি নাথাকিলে এনেধৰণৰ সৃষ্টি কেতিয়াও নহ'লহেঁতেন বা পৃথিৱীখন ইমান ভিতৰুৱা ঠাই এখনত ইমান ধুনীয়া মন্দিৰ এটা নবহিলে আৰু কোনো সেই মানুহজনেও অইন ঠাইতো চিলেকশ্যন কৰিব পাৰিলেহেঁতেন মেইন টাউনৰ মানুহ তেখেত আহি এই ঠাইখনতে আহি মন্দিৰটো বনাইছিল আৰু তেখেতে আগৰ যিজন DRC চাহাব আছিলে তেখেতৰ লগতো আলোচনা বিলোচনা কৰি তেখেতক সেই ঠাইখনৰ কাৰণে এই অৰুণাচলৰ যিজন মাটি আছিলে তেখেতক অনুদান দিছিলে মন্দিৰ থাকে নে কোনোবা নিৰ্দিষ্ট বাৰ খোলাই থাকে সকলো সময়তে আহিব পাৰে আৰু মেইন কথা কি ইয়াৰ যিটো মানে এৰিয়া এই এৰিয়াখনৰ বিষয়ে অলপ বিৱৰণ তুমি কৈ দিয়া কাৰণ কি যিসকল মোৰ ভিউৱাৰ্ছে চাই আছে সেইসকল যদি ইয়াত আহিব বিচাৰে চ' তেখেতসকলে আহিবলৈ কোনটো বাটেৰে কেনেকৈ আহিব লাগিব তেখেতসকলে আহিব লাগিব লীলাবাৰী বিমানবন্দৰলৈ যোৱা ৰাস্তাটো প্ৰথম বাইপাছ পাৰ হৈ আহি লীলাবাৰী বিমানবন্দৰৰ পথটোদি আহিব লাগিব তাৰপৰা নেক্সট আহি পিনি 13 বেটেলিয়ন কেম্পৰ ৰাস্তাত সোমাই আহিব লাগিব সোমাই আহি 13 বেটেলিয়ন কেম্প নেপাওঁতে ইনাৰ লাইন পাৰ্মিটৰ তোমাৰ অফিচ আছে DRC অফিচ ডিষ্ট্ৰিক্ট ৰেচিডেণ্টিয়েল অফিচ অৰুণাচল প্ৰদেশ এনেকৈ লিখা আছে বৰ্ডখনত তুমি বাওঁ চাইডে সোমাই দিলে তালৈ সোমাই আহি পিনি যিটো ৰাস্তা সোমাই সেই ৰাস্তাৰে শেষলৈ আহি পিনি একচুৱেলি গম পাব আহিলে তোমাৰ দেখিছাই ৰঙা ৰঙৰ ৱাল মাৰি থোৱা আছে পেইণ্ট কৰি থোৱা আছে সেই চাইডেদি সোমাই দিলে ঠিক আছে বাৰু এই ঠাইৰ মই লোকেশ্যনটো মই তলত ডেছক্ৰিপশ্যনত দিম তাত চাই পিনি ইয়াৰ বিষয়ে জানিব পাৰিব আৰু ইয়ালৈ আহিব পাৰিব
চ' যিসকলে ভক্তপ্ৰেমী আছে চ' সেইসকলে ইয়ালৈ আহি পিনি সেৱা কৰিবলৈ আহিব বুলি মোৰ ফালৰ পৰা মোৰ বিশ্বাস। চ' আপোনালোকে আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ, কিয়নো আপোনালোকে বিতুপনদাৰ ভিডিঅ'টো চাই পিনি মোৰ চেনেলত ভিজিট কৰিছে, তাৰ কাৰণে ৱেলকাম জনাইছোঁ। লগতে বিষ্ণু দেৱতা আৰু মা লক্ষ্মীৰ আশীৰ্বাদ লৈ পিনি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, কাষত থকা বেল আইকন প্ৰেছ কৰিব, কিয়নো মোৰ আপকামিং ভিডিঅ'সমূহ আহি আছে। অনাগত দিনত পাবলৈ হ'লে ছাবস্ক্ৰাইব কৰি কাষত বেল আইকন প্ৰেছ কৰি ল'ব। থেংক ইউ। দেখাবলৈ মই মানে বহুত এক্সাইটেড হৈ গৈছোঁ, কিয়নো জানে নহয় কিমান ভাল লাগিছে। আপুনি চাই লওক কি কি আছে হাতত, আপোনালোকে কৈ দিয়ক যে মই দেখাই দিছোঁ, দেখুৱাৰ পিছত আপুনি কৈ দিয়ক এইখন হাতত কি আছে, চ' এই তলৰ হাতত কি আছে, এইফালে কি আছে, তাৰ ওপৰত কি আছে। চ' গোটেইখিনি আপোনালোকে জাষ্ট কমেণ্ট কৰি তলত কৈ দিলে হ'ল। আৰু ব'লক আৰু দেখাই আছোঁ এইখিনি ইয়াতে শেষ নহয়, আৰু আছে কি আৰু মই একো ক'বলৈ ভাষা নাইকিয়া হৈ গৈছে। চ' আপোনাৰ মন্দিৰৰ দৃশ্য দেখাইছোঁ, মন্দিৰৰ দৃশ্য অকল তলৰ দৃশ্য দেখুওৱা নাই। চ' তলৰ দৃশ্যৰ লগতে মই দেখাব যত্ন কৰিছোঁ সেই ওপৰৰ দৃশ্য। চ' ওপৰৰ দৃশ্য চাই পিনি চাই লওক আল্টিমেট ভিউ এটা। চ' এই ভিউৰ লগতে কি ক'ম, আৰু এবাৰ দেখাইছোঁ আমাৰ নন্দী বাবাক। চ' নন্দী বাবা ইজে হওক, আৰু সেই আশীৰ্বাদ লৈছোঁ যাতে বেলেগ একো নহয়, মোৰ এই ভিডিঅ'টো যাতে সকলোৱে চাই আৰু বহুত মনোযোগেৰে চায়। চ' মই এবাৰ সেৱা কৰি লৈছোঁ। চ' সেৱা কৰি লৈ পিনি আপোনাৰ লগতে মোৰ ইয়াৰ হেৰিখিনি জনাইছোঁ। চ' চাই যাওঁ। আৰু সেইটো গেট হয়, গেটটো চাওক না, গেটটো বাহিৰৰ ফালেও মই দেখাবলৈ পাহৰিলে, আপোনালোকে দেখাম, কিন্তু আপোনালোকে চাই লওক ইয়াৰ এই ভিউটো, মন্দিৰৰ ফ্ৰণ্টৰ ভিউটো আছে আমাৰ শিৱ বাবাৰ ভিতৰত। আৰু আমি অলপমান যিমান পাৰোঁ ভিতৰলৈ যাবলৈ বা ওচৰৰ পৰা আপোনালোকক দেখুৱাবলৈ যত্ন কৰিছোঁ। চাই লওক, চাওক এই দৃশ্য, আৰু দৃশ্যৰ লগতে মই দেখাইছোঁ এই 360 ভিউ ইয়াৰ পৰিৱেশ। চাই লওক। আৰু মানে মা বুলি এইবুলিয়ে কৈছোঁ, কাৰণ মাৰ কাৰণে পৃথিৱীখন দেখিছোঁ, আৰু পৃথিৱীখন দেখাৰ কাৰণে পৃথিৱীখনৰ বাদ দিয়ক আমাৰ লখিমপুৰৰ নিচেই কাষত থকা শিৱ মন্দিৰটোত আহিবলৈ পাৰিছোঁ। চ' সেইকাৰণে কৈছোঁ কি ভক্তি মেইন, যাৰ মনত ভক্তি আছে তাৰ মনত ভগৱান আছে, আৰু ভগৱান য'ত আছে সৃষ্টি ত'ত আছে। বিমল, আৰু বিমল মানে কি জানে, পেকেটৰ বিমলৰ কথা কোৱা নাই, তেখেতে খাই কি জানে কেপি খায়, আৰু কেপি খায়, তেখেতৰ নামটো হৈছে বিমল। তুমি বিমল সেইকাৰণে নোখোৱা নি বাৰু? সেইকাৰণে নাখাওঁ। মানে বিমল খাই দিলে তুমি নিজকে খাই দিয়া যেন লাগে মানে। হয়, এইটো বুলি নহয়, যেতিয়া মই আগতে মোৰ দাদা এজনে মোৰ নামটো দিছিলে, মানে দাদা এজনে ক্লাছ 5 পঢ়ি আছিলে, অসমীয়া কিতাপত আছিলে বিমল বুলি। তেতিয়া বিমল ওলোৱাই নাছিলে। বিমলটো কিমান চনত হৈছিল, 2014 চনে কিমান চনত ওলাইছিলে হয় চাগে। তাৰপিছত মানে সেইটো বাদ দিয়া, মানে মই আজি গম পালোঁ যে তুমি বিমল নোখোৱাৰ ৰিজনটো এই পৰিৱেশ, আৰু এই পৰিৱেশৰ লগতে মই দেখাইছোঁ। আৰু ইয়াৰ জৰিয়তে মই আপোনালোকক সতৰ্কবাণী এটা দি দিছোঁ, কাৰণ কিয়নো আপোনালোকে ভাবি আছে এই মন্দিৰত কোনো নাই, পূজাৰী নাই, বা কোনো ইয়াৰ ৰখীয়া নাই, বা হেৰি আছে। তথাপি এইবিলাক ভাবি পিনি তথাপিও মানে আপোনাৰ মনত থাকে এটা প্ৰশ্ন উদয় হৈছে, যিসকল মানে ধৰক প্ৰেমৰ নামত মানে খেল কৰে বা খেল ধেমালি কৰে। চ' তেনে লোকসকলক মই এটা কথা ক'ব বিচাৰোঁ, ইয়াত আহি পিনি যাতে আপোনাৰ যিটো উদ্দেশ্য ভাবি আছে বা যিটো কথা ভাবি আছে, তেনেকুৱা কামবিলাক কৰিবলৈ কোনো ভুল নকৰিব। কিয়নো এইটো চাইডে এই ৱালখনৰ সিপাৰে আছে 13 বেটেলিয়ান, আৰু এইফালে আছে আমাৰ লখিমপুৰ লীলাবাৰী এয়াৰপৰ্ট, আৰু লগতে আছে আমাৰ এইখন ইনাৰ লাইন পাৰ্মিট অফিচৰ এৰিয়া হয়, আৰু ইয়াত পুলিচৰ এনি টাইম থাকে। বাই চান্স ধৰা পৰিলে আপোনাৰ জামিনবিহীন
ইমানকৈ পাই আছে আৰু ইয়াত আহি পিনি যদি কিবা ভুল কৰিছোঁ তেন্তে শিৱ বাবাক শেষৰ বাৰৰ কাৰণে ভুল ক্ষমা কৰিব বুলি প্ৰাৰ্থনা কৰিছোঁ। ইমান দীঘল কৰি নাথাকোঁ, ইয়াতে শেষ কৰিছোঁ। আৰু শেষ কৰাৰ লগতে আপোনালোকক মই জাষ্ট এইটো কথা ক'ব বিচাৰিছোঁ, মানে জীৱন মানে হৈছে কি আৰু সেইটো আপোনালোকে জানে। আৰু জীৱন থাকিলে মানে আপোনালোকৰ লাইফটো মানুহৰ লাইফটো হৈছে এটা ট্ৰেভেল, আৰু ট্ৰেভেলত মানুহে ট্ৰেভেল কৰি থাকে। সেইকাৰণে মোৰ চেনেলৰ নাম বেলেগ ৰখানে ট্ৰেভেল উইথ মইনা। চ' মোৰ জৰিয়তে মই আপোনালোকক ডিজিটেলি ট্ৰেভেল কৰাই আছোঁ। আৰু ইয়াৰ জৰিয়তে আমাৰ লখিমপুৰৰ কাষত ইলাবাৰী থকা ইমান ধুনীয়া মন্দিৰ এটা আছে, মন্দিৰৰ বিষয়ে জনালোঁ বা দেখুৱাইছোঁ। আৰু কেনেকুৱা পালে এই বিষয়ে জনাবলৈ নাপাহৰিব কমেণ্ট কৰি। আৰু যদিহে নতুন তেন্তে ছাবস্ক্ৰাইব কৰিব, আৰু বেলেগ কৰিব নালাগে। জাষ্ট ইয়াৰ বিষয়ে যদি অধিক জানিবলৈ বিচাৰে দেন তলত ডেছক্ৰিপশ্যনত যিজনৰ নাম্বাৰ আছে তেখেতক কণ্টেক্ট কৰিব পাৰে। শেষ কৰিছোঁ। আৰু শেষ কৰাৰ পিছত আগতে মানে মই কৈছোঁ মোৰ উদ্দেশ্য বেলেগ একো নহয়, মোৰ চেনেলটোৰ এটা মটো আছে, যিটো মটোৰ নাম হৈছে জীৱন জিন্দাবাদ। আৰু ইয়াৰ লগতে আজি ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ। যদিহে ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, এণ্ড শ্বেয়াৰ কৰিব, এণ্ড ছাবস্ক্ৰাইব কৰিব। আৰু লগতে জীৱন জিন্দাবাদ।